এইটো বিল্ডিঙৰ সিভিল পাৰ্টখিনি শেষ হোৱাৰ পিছত আজি প্ৰথমখন মিটিং কৰালো ক্লায়েণ্টৰ লগত, য'ত আমি ইলেক্ট্ৰিফিকেশ্যন, প্লাম্বিং সেইবিলাকৰ পইণ্টবিলাক ক'ত প্লেন কৰি থৈছোঁ এজ পাৰ আমাৰ ইণ্টেৰিয়ৰ ডিজাইন ড্ৰয়িং। সেইবিলাকৰ পইণ্টবিলাক ক্লায়েণ্টক মাৰ্ক কৰি দেখালোঁ আৰু তেওঁলোকৰ যেতিয়া আমি ফল চিলিং, ৱাৰ্ড্ৰব, কিটচেন সেইবিলাকৰ কামখিনি ষ্টাৰ্ট কৰিম, তাতে ক'ত কনভিনিয়েণ্ট হ'ব পইণ্টছবিলাক সেইবিলাকৰ অলপমান সাধাৰণ আজি ডিছকাশ্যনখিনি কৰালোঁ। ঘৰ এটা অকল বাহিৰৰ পৰা দেখাত ভাল হ'লে নহয় বা ঘৰটো ষ্ট্ৰাকচাৰটো ষ্ট্ৰং হ'লে নহয়, অকল আজিকালি ইণ্টেৰিয়ৰ ডিজাইনৰ ইম্পৰ্টেঞ্চ কিমান মই চাগে আপোনালোকক আৰু ৰিপিট কৰিব লগা কথা নাই এইটো। তো যেতিয়া আমি আৰ্কিটেকচাৰেল ড্ৰয়িং এখন ক্লিয়াৰ কৰোঁ ক্লায়েণ্টৰ লগত ডিছকাশ্যন কৰি, তেতিয়া এইবিলাক পইণ্ট ইলেক্ট্ৰিকেল, প্লাম্বিং সেইবিলাক বস্তু ক'ত হ'ব, ৱাৰ্ড্ৰব প্লেন কৰিলে কিমান চাইজ দৰকাৰ হ'ব তাতে, তো সেইবিলাক বস্তুৰ প্ৰভিজনখিনি আৰ্কিটেকচাৰেল ড্ৰয়িং বনোৱাৰ টাইমতে আমি ক্লায়েণ্টৰ লগত ডিছকাশ্যন কৰি ডিচিশ্যনটো ফাইনেল কৰি থওঁ, কাৰণ পিছত যাতে সেইবিলাকে কোনো ধৰণৰ প্ৰব্লেম ক্ৰিয়েট নকৰে। আৰু যদি আপুনিও নিজৰ ঘৰটো এটা আৰ্কিটেক্ট, এটা ইঞ্জিনিয়াৰ বা এটা ইণ্টেৰিয়ৰ ডিজাইনাৰৰ ছায়াত বনাব বিচাৰে, আমাক তলত দিয়া নম্বৰত যোগাযোগ কৰিব পাৰে। ধন্যবাদ।